নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি সায়েন্সৰ পাৰ্ট 2 আৰম্ভ কৰিবলৈ লৈছোঁ। আহকচোন আমাৰ কি কুৱেশ্যন আছে আমি চাই লওঁ এবাৰ। ফাৰ্ষ্ট কুৱেশ্যনটো আছে ফাৰ্ষ্ট ইলেক্ট্ৰন কেমিকেল চেল ৱাজ ডিজাইন বাই, অৰ্থাৎ প্ৰথমবাৰৰ বাবে ইলেক্ট্ৰকেমিকেল চেল কোনে ডিজাইন কৰিছিলে। আমাৰ অপশ্যন কেইটা দিয়াৰ ভিতৰত এনচাৰটো হ'ব নন অফ দি এবভ। আমাৰ এটা নোট আছে, নোটটো চাই ল'ব। The battery made by Volta is created as the first electron chemical cell. অৰ্থাৎ আমাৰ correct option to হ'ব Volta. Volta first electron chemical cell to introduce কৰিছিলে. It is consist of two electrodes. দুটা electrode থাকিব. One made of zinc and the other is copper. এটা জিংকেৰে বনোৱা হয় আৰু এটা কপাৰেৰে বনোৱা হয়. The electrolyte is either sulfuric acid mixed with water or a form of salt water brine. অৰ্থাৎ sulfuric acid আৰু water mix হৈ থাকিব in the form of salt water. আমি next question দিলে গৈছোঁ। The velocity of sound in any gas depends upon, অৰ্থাৎ আমাৰ velocity of sound to আমাৰ যিকোনো গেছত ডিপেণ্ড কেতিয়া কৰে। আমাৰ ইয়াত এনচাৰ হ'ব অপশ্যন নম্বৰ 2 ডেন্সিটি এণ্ড ইলাষ্টিচিটি অফ গেছ, অৰ্থাৎ এই দুটা কণ্ডিশ্যনত আমাৰ ডিপেণ্ড কৰে। আমি নেক্সট কুৱেশ্যন দিলে গৈছোঁ। It is difficult to cook at high altitude because, আমাৰ যিকোনো বস্তু ৰান্ধিবলৈ হাই অল্টিটিউডত আমাৰ অসুবিধা হয় কিয়। এনচাৰ হ'ব অপশ্যন নম্বৰ 3 ডিউ টু ডিক্ৰিজ ইন এটমস্ফেৰিক প্ৰেছাৰ দ্য বইলিং পইণ্ট অফ ৱাটাৰ ডিক্ৰিজেছ। যেতিয়া আমাৰ এটমস্ফেৰিক প্ৰেছাৰটো ডিক্ৰিজ হৈ যায় তেতিয়া আমাৰ বইলিং পইণ্ট যোনটো আমাৰ পানীৰ থাকে সেইটো ডিক্ৰিজ হৈ যায়, সেইটো আমাৰ মেইন ৰিজন। আমি নেক্সট কুৱেশ্যন দিলে গৈছোঁ। The poorest conductor of heat among the following is, সকলোতকৈ পোৰ কণ্ডাক্টৰ অফ হিট কোনটো আমাৰ অপশ্যন কেইটাৰ দিয়াৰ ভিতৰত। আমাৰ ইয়াত এনচাৰ হ'ব অপশ্যন নম্বৰ 3 মাৰ্কিউৰি। এটা নোট দিয়া আছে, মাৰ্কিউৰি ইজ এ পোৰ কণ্ডাক্টৰ অফ হিট বাট এ ফেয়াৰ কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি। মাৰ্কিউৰিটো পোৰ কণ্ডাক্টৰ অফ হিট হ'ব পাৰে কিন্তু ফেয়াৰ কণ্ডাক্টৰ হয় ইলেক্ট্ৰিচিটিৰ বাবে। মাৰ্কিউৰি হেজ এ ইউনিক ইলেক্ট্ৰন কনফিগাৰেশ্যন হুইচ ষ্ট্ৰংলি ৰেচিষ্ট ৰিমুভেল অফ এন ইলেক্ট্ৰন। মাৰ্কিউৰি ইলেক্ট্ৰন কনফিগাৰেশ্যনটো মই আপোনাক দেখাই দিম, আপোনালোকে ইয়াতে চাব পাৰিব। মেকিং ইট বিহেভ চিমিলাৰলি টু নবেল গেছ এলিমেণ্ট। মাৰ্কিউৰিটো নবেল গেছৰ এলিমেণ্টৰ লগত ছেম বিহেভ কৰে। এজ এ ৰিজাল্ট মাৰ্কিউৰি ফ্ৰম উইক বণ্ড এণ্ড ইন এ লিকুইড এট ৰুম টেম্পাৰেচাৰ। সেইবাবে মাৰ্কিউৰিৰ যোনটো বণ্ড থাকিব সেই বণ্ডটো উইক হয় আৰু লিকুইড ফৰ্মত থাকিব ৰুম টেম্পাৰেচাৰত। মাৰ্কিউৰি কেতিয়াও ছলিড ফৰ্মত নাথাকে ৰুম টেম্পাৰেচাৰত। আমি নেক্সট কুৱেশ্যন দিলে গৈছোঁ। Which of the following does not change when light travel from one medium to another? অৰ্থাৎ পোহৰ যেতিয়া ট্ৰেন্সফাৰ হয় from one medium to another medium তেতিয়া কোনটো চেঞ্জ নহয় অপশ্যন কেইটা দিয়াৰ ভিতৰত। আমাৰ ইয়াত এনচাৰ হ'ব অপশ্যন নম্বৰ 3 ফ্ৰিকুৱেঞ্চি। আমি নেক্সট কুৱেশ্যন দিলে গৈছোঁ। লাইট ইয়াৰ ইজ এ ইউনিট অফ, অৰ্থাৎ লাইট ইয়াৰ অপশ্যন কেইটা দিয়াৰ ভিতৰত কাৰ ইউনিট হয়। আমাৰ ইয়াত এনচাৰ হ'ব অপশ্যন নম্বৰ 3 ডিষ্টেঞ্চ দিয়া আছে। A light unit is a unit of distance, not time. A light unit is how astronomy measure distance in space. অৰ্থাৎ মহাকেন্দ্ৰত আমি যেতিয়া ডিষ্টেঞ্চটো মেজাৰ কৰোঁ সেইটো আমি লাইট ইউনিটেৰে মেজাৰ কৰোঁ। It defines by how far a beam of light travel in 1 year. এইটো ডিফাইন কৰে যে এটা beam of light কিমান দূৰ ট্ৰেভেল কৰে এবছৰত। A distance of 6 trillion miles. এবছৰত কিমান ট্ৰেভেল কৰে ই 6 trillion miles কভাৰ কৰে। আমি নেক্সট কুৱেশ্যন দিলে গৈছোঁ। ফাৰাডে কনষ্টেণ্ট, অৰ্থাৎ ফাৰাডে কনষ্টেণ্টটো কি হয়। আমাৰ ইয়াত এনচাৰ হ'ব অপশ্যন নম্বৰ 4 ইজ এ ইউনিভাৰ্চেল কনষ্টেণ্ট, অৰ্থাৎ এইটো এটা ইউনিভাৰ্চেল কনষ্টেণ্ট হয়। আমি নেক্সট কুৱেশ্যন দিলে গৈছোঁ। অন হিটিং দ্য ৰেজিষ্টেঞ্চ অফ এ ছেমি কণ্ডাক্টৰ, অৰ্থাৎ আমাৰ অন হিটিং দ্য ছেমি কণ্ডাক্টৰৰ ৰেজিষ্টেঞ্চটো কি হয়, ডিক্ৰিজ হয়, ইনক্ৰিজ হয় নে কি হয়। আমাৰ ইয়াত এনচাৰটো হ'ব অপশ্যন নম্বৰ 2 ডিক্ৰিজেছ। ছেমি কণ্ডাক্টৰটো ডিক্ৰিজ হৈ যায়। আমি নেক্সট কুৱেশ্যন দিলে গৈছোঁ। পিপল প্ৰিফাৰ টু ৱেৰ কটন ক্লথ ইন ছামাৰ ছিজন, দিছ ইজ ডিউ টু দ্য ফেক্ট ডেট কটন ক্লথছ আৰ, অৰ্থাৎ যেতিয়া গৰম দিন আহে মানুহবোৰে সদায় কটনৰ ক্লথ পিন্ধিব বিচাৰে, কিন্তু কিয়, ৰিজনটো কি। আমাৰ ইয়াত এনচাৰ হ'ব অপশ্যন নম্বৰ 1 গুড এবজৰ্ভাৰ অফ ৱাটাৰ, অৰ্থাৎ পানীবোৰ শুহি লয়। আমি নেক্সট কুৱেশ্যন দিলে গৈছোঁ। ইফ দ্য স্পীড অফ মুভিং মেগনেট ইনচাইড এ কইল ইনক্ৰিজেছ দ্য ইলেক্ট্ৰিক কাৰেণ্ট ইন দ্য কইল, অৰ্থাৎ যেতিয়া এটা মুভিং মেগনেটৰ আমি স্পীডটো ইনক্ৰিজ কৰি দিয়া হয়
the electric current in the coil hetu increase hobo ne decrease hobo amar electric current to ami answer to hobo amar option number 1 increases. Ami next question dile goisu, if an object is at rest then the time x-axis versus distance y-axis graph অর্থাৎ যেতিয়া এটা বস্তু ৰেষ্টত থাকিব তেতিয়া আমাৰ x-axis আৰু y-axis to graph কোন কেনেকুৱা হ'ব? আমাৰ answer হ'ব is horizontally হ'ব. আমি next question দিলে গৈছো, rate of evaporation increases অৰ্থাৎ আমাৰ evaporationৰ ৰেটটো কেতিয়া increase হয়? আমাৰ ইয়াত answer হ'ব option number 1 an increase of a surface area. যেতিয়া আমাৰ surface area টো বেছি ডাঙৰ হ'ব তেতিয়া আমাৰ rate of evaporation বেছি বাঢ়ি যাব. আমি next question দিলে গৈছো, the value of the slope of a normal demand curve is অৰ্থাৎ এটা normal demand curveৰ slopeৰ ভ্যালুটো কিমান হয়? আমাৰ ইয়াত answer হ'ব option number 2 negative. আমি next question দিলে গৈছো, Rutherford alpha particles scattered experiment on a thin gold foil was possible for the discovery of অৰ্থাৎ Rutherford যোনটো alpha particle scattered experiment কৰিছিলে gold foilত হেতু সম্ভৱ হৈছিলে just because of answer number 3 atomic nucleus or বাবে সম্ভৱ হৈছিলে. আমি next question দিলে গৈছো, the rate of evaporation of a liquid does not depend upon অৰ্থাৎ the rate of evaporation যোনটো আছে হেতু ডিপেন্ড কাৰ ওপৰত নকৰে? আমাৰ ইয়াত answer হ'ব its massৰ ওপৰত এটো ডিপেন্ড নকৰে. আমি next question দিলে গৈছো, Bose-Einstein condensate is অৰ্থাৎ Bose-Einstein কি condensate কৰে? আমাৰ ইয়াত answer হ'ব answer number 2 fifth state of matter. আমি next question দিলে গৈছো, which one of the following instrument is used for locating submerged object in the ocean? অৰ্থাৎ অপচনত দিয়া কেইটাৰ ভিতৰত কোনটো ইনষ্ট্ৰুমেন্টে সাবমাৰ্জ লোকেট কৰাত সহায় কৰে? আমাৰ ইয়াত answer হ'ব option number 4 sonar. এটা নোট দিয়া আছে, sonar is a technique that use sun propagation to navigate. অৰ্থাৎ sonar-টো এনেকুৱা এটা টেকনিক য'ত আমি নেভিগেট কৰিবৰ বাবে আমাক সহায় কৰে. Communication with a detect object on or under the surface of water such as other vessels. আমাৰ যিকোনো বস্তু ডিটেক্ট কৰিব কাৰণে সহায় কৰে, হয়তো এটো পানীৰ তলত বা পানীৰ ওপৰত ভাহি থাকিলে ডিটেক্ট কৰিব. আমি next question দিলে গৈছো, which of the following is naturally occur hardest substance of the earth? অৰ্থাৎ এইখন পৃথিৱীৰ সবতকে naturally hardest substance কোনটো হয়? আমাৰ ইয়াত answer হ'ব option number 4 ডায়মণ্ডটো সকলোতকৈ আমাৰ naturally substance হয় যোনটো সকলোতকৈ বহুত hard হয়. নোট দিয়া আছে আপোনালোকে চাই ল'ব. আমি next question দিলে গৈছো, driving force of an ecosystem is অৰ্থাৎ এটা ইকোসিস্টেমৰ ড্ৰাইভিং ফোৰ্সটো কি? আমাৰ ইয়াত answer হ'ব option number 4 solar energy. ধন্যবাদ.